নমস্কাৰ। আজি দিনটোৰ তাৎপৰ্য। আজি ইংৰাজী 2022 চনৰ জুলাই মাহৰ 16 তাৰিখ। অসমীয়া লেখেৰে 1429 ভাস্কৰাব্দৰ 31 আহাৰ। আজি শনিবাৰ। আজিৰ বৰ্ণ আ। কাঠৰ আগ তিতা গুৰিব কি কৰিছা ভাবুলিব। ইয়াৰ উত্তৰ হৈছে কুঁহিয়াৰ। ডাকৰ বচন আহিন কাটিত ৰাখিবা পানী যেনেকৈ ৰজাই ৰাখে ৰাণী। মহৎলোকৰ বাণী আচৰণৰ উচ্চতাৰ ওপৰত বিচাৰৰ ভব্যতা নিৰ্ভৰ কৰে। আচাৰ্য বিনোৱাভাৱে। উল্লেখনীয় ঘটনাৱলী 622 চনৰ আজিৰ তাৰিখতে হজৰত মহম্মদ মক্কাৰ পৰা মদিনালৈ যাত্ৰা কৰিছিল। ১৯৩০ চনৰ আজিৰ তাৰিখতে সৌৰভ কুমাৰ চলিহা ছদ্ম নামেৰে পৰিচিত অসমীয়া সাহিত্যিক সুৰেন্দ্ৰনাথ মেধিৰ জন্ম হৈছিল। 1933 চনৰ আজিৰ তাৰিখতে অসম সাহিত্য সভাৰ প্ৰাক্তন সভাপতি কনকসেন ডেকাৰ জন্ম হৈছিল। আজি গিনিপিগ কৃতজ্ঞতা দিৱস।